মর্নিং এভরিওয়ান আজি এটা নতুন ভিডিওলে সকলকে স্বাগতম আজির ভিডিওটুক মই মোর জুয়েলারি কালেকশন দেখাম ইয়াত সেকে 10-11টা মান সেট আছে আর লগতে ইয়াত 3টা মান গিফট পাওয়া আছে এই গুটেকিটা মই আপনাদের দেখাম আর যেতিয়া যেতিয়া মই স্টাইল করে পিনহিছো এইকিটা তার ফটো এখন এখনো লগাই দিম গুটেকিটা মই নাই পিনা আজিলেকে কিছুমান এনেকুৱা আছে যে আজিকিটা মই এবারও পিনা এই ভিডিওটো স্পেশালি ছোৱালীবিলাকৰ কাৰণে যদি কোনোবা লৰাই চাই আছে ভিডিওটো এইখিনিতে স্কিপ করে দিব পাৰে আৰু ভিডিওটো স্টার্ট কৰো ফার্স্ট সেটটো হৈছে এইটো এইটোৰ পৰা স্টার্টিং কৰিছো এই সেটটো মই আজিলেকে খুলিয়ে চোৱা নাই ধুনীয়া হয় বিয়া কিন্তু মই এবাৰো পিন্ধাই নাই আজিলৈকে সেইকাৰণে মই এইটো ফটো দিব নোৱাৰিম আৰু এইটো খুব সম্ভৱ অফলাইন কিনা সেইকাৰণে ইয়াৰ চাগে লিংকটো পোৱা নাযাব তথাপি মই এবাৰ বিচাৰি চাম আৰু লিংকটো যদি পাওঁ দি দিম এজনী এজনী মৌৰা চৰাই হেৰি কৰি থোৱা আছে ডিজাইন কৰি থোৱা আছে এইটো কোট কেতিয়া কিনা মই সেইটো আপোনালোকক ক'ব নোৱাৰিম মোৰ একেবাৰে মনত নাই তাৰমানে ছেকেণ্ড ছেটটো আছিলে এইটো এনেকৈ বুজি পাব ৰ'ব এইটো মই পিন্ধিছোঁ ঘৰৰে বিয়া এখনত পিন্ধিছিলোঁ ইয়াৰ ফটো মই আপোনালোকক দিব পাৰিম ফ'কাছ হৈছেনে নাজানো মই আৰু এটা এটা ক্লিপ লৈ পেলাই লগাই দিম বাৰু আৰু ইয়াৰ ফুলিযোৰ এনেকুৱা আছিলে প্ৰাইচটো বহুত কম হয় ৰিজনেবল প্ৰাইচ আৰু ইমান বেছি দামী নহয় তাৰপিছত আছিলে এইটো এইটো এটা চিলভাৰ কালাৰ ছেট হয় এইটো মই ঘৰৰে বিয়াখনতে পিন্ধিছোঁ এইটো খালি খুলি দেখুৱাবলৈ এই পাক লাগি যায় এইখিনি ঠিক কৰি লওঁ ফাৰ্ষ্টত তাৰপিছতহে দেখুৱাব পৰা যাব ছেটটো এইটো বিৰাট ধুনীয়া হয় আৰু ইয়াৰ ইয়েৰিংছো এইটো অনলাইন লোৱা হয় মই লিংকটো পাই যাম আপোনালোকক দি দিম অনলাইন লোৱা হয় ফ্লিপকাৰ্টত লোৱা এইটো তাৰপিছত এইটো হয় 4 নম্বৰটো ন এইটো 4 নম্বৰটো আৰু এইটোতো বহুত কমন হয় এইটো বহুত মানুহৰ হাতত থাকেই ছেটটো বিৰাট ধুনীয়া হয় আৰু ফুলিযোৰো একেবাৰে অকণমানি এনেকৈ দি দিম ছেট 1, 2, 3, 4 এনেকৈ হেৰি কৰি পেলাই দি দিম নাম্বাৰিং কৰি পেলাই এইটো এটা ছেট এইটো মই গিফ্ট পোৱা মই লাষ্ট কোম্পানীত যেতিয়া ৰিজাইন দিছিলোঁ ফেয়াৰৱেল দিছিলে তেতিয়া এইটো এইটো মোক গিফ্ট দিছিলে মোৰ কলিগ দুগৰাকীয়ে মিলি পেলাই এইটো তেওঁলোকে অফলাইন কিনিছে সেইটো মোক কৈছিলে অফলাইন কিনা বুলি আৰু তাৰপিছত এইটো হয় চাম কেনেকৈ যে আছে এইটো অকণমান এইটো বহুত কমন হয় তাৰমানে এইটো গলপতা নিচিনাকৈ এনেকৈ পিন্ধে আৰু এই মই পিন্ধিছোঁ এবাৰ ঘৰতে পিন্ধিছোঁ আৰু এই ফটো মানে উঠিবৰ কাৰণে তেতিয়া মই আপোনালোকক সেই ফটোখন লগাই দিব পাৰিম এইটো মই অফলাইন ফেঞ্চিৰ পৰা লওঁ তাৰপিছত আহিলে এইটো ছেট এইটো অনলাইন কিনা এইটো মই অনলাইন লৈছিলোঁ এইটো মোৰ মনত আছে এইটো এইটো মই মোৰ বিয়াৰ দিনা পিন্ধিছিলোঁ মানে আমাৰ ঘৰত যেতিয়া ৰিচেপশ্যন আছিলে ন সেই তেতিয়া মই পিন্ধিছিলোঁ এইটো এইটো বিৰাট ধুনীয়া লাগে মোৰ
তাৰপিছতো মই কেম্পাৰো পিন্ধিছোঁ এইটো মই আপোনালোকক ফটো লগাই দিব পাৰিম এইটো ফুলিযোৰ এযোৰ বিৰাট ধুনীয়া ফুলিযোৰ মানে বেলেগকেও এক্সট্ৰাকেও কিবা কাপোৰৰ লগত ষ্টাইল কৰি পিন্ধিব পাৰে এইটো মই লিংক কৰিব পাৰিম আৰু আপোনালোকক ফটো লগাই দিব পাৰিম তাৰপিছত আহিলে এইটো এইটো মই গিফ্ট পোৱা মোৰ ছেকেণ্ড নাম্বাৰ যিটো কোম্পানী আছিলে মই য'ত চাকৰি কৰিছিলোঁ সেই কোম্পেনীটোৰ বছ আৰু বছৰ ৱাইফ গৈছিলে গুজৰাট গুজৰাটৰ পৰা আনিছিলে মোৰ কাৰণে আৰু বহুত কিবা কিবি আনিছিলে এই ছেট ডিঙিত পিন্ধা ছেট দেখাই আছোঁ কাৰণে এইটোৰ লগত দেখাইছোঁ ফুলিযোৰ এনেকুৱা আৰু এইটো মই ফটো দিব নোৱাৰিম আপোনালোকক মই আজিলৈকে পিন্ধা নাই অকণমান ডাঙৰ যে সেইকাৰণে মই কিহৰ লগত পিন্ধিম নাজানো তাৰপিছত আহিলে এইটো ছেট এইটো এডাল চেইনডাল এনেকৈ চিম্পল হয় এইটো মই গিফ্ট পোৱা এইটো এনেকুৱা আৰু লগতে ফুলিযোৰ এনেকুৱা অকণমানি মই এইযোৰ এইটো কেইবাবাৰো পিন্ধিছোঁ এই ফুলিযোৰটো বহুতবাৰ পিন্ধিছোঁ চেইনডালো পিন্ধিছোঁ দুই তিনিবাৰমান ইয়াৰ মই ফটো দিব পাৰিম আৰু অনলাইন কিনা আছিল যদিও মোৰ ওচৰত লিংক নাই সেইকাৰণে মই লিংক দিব নোৱাৰিম এইটো যিহেতু গিফ্ট হয় তাৰপিছত এইটো এইটো এটা ছেট হয় নাজানো এইটো এনেকৈ বক্সত আহিছিলে নেকি পাহৰিলোঁ মই ইয়াৰ ছেট এইযোৰ এইডালো মই পিন্ধিছোঁ এবাৰ ঘৰতে কিবা এটা শ্বুট কৰিছিলোঁ তেতিয়া মানে ফটো উঠিছিলোঁ আৰু কি শ্বুট বুলি ক'ম প্ৰফেচনেল শ্বুট নহয় এনেই ঘৰতে ফটো উঠোঁতে এইডাল পিন্ধিছিলোঁ এইডালো বিৰাট ধুনীয়া হয় ৰ'ব এডাল মণি এটাও আছে মোৰ এইটো এইটো বিৰাট ধুনীয়া হয় এইটো অনলাইনে কিনা চাগে মই আপোনালোকক লিংকটো দি দিম ইয়াৰ আৰু ফটো দিব পাৰিম মই ইয়াৰ ফুলিযোৰ এযোৰ দুইযোৰ একেলগে দেখাই দিওঁ ইয়াৰ মানে তলত আৰু এটা এটা হেৰি আছিলে মণি আছিলে ৰঙা ৰঙৰ মই এৰুৱে পেলালোঁ এনেকৈয়ে পিন্ধো এনেকৈ মানে বহুতবাৰ পিন্ধিছোঁ তাৰপিছত আহিলে আৰু এটা ছেট এইটো মানে মই নিজে ছেট বনাই লৈছোঁ ছেট হিচাপে নহয় এডাল মংগলসূত্ৰ এডাল মংগলসূত্ৰ যিহেতু মংগলসূত্ৰৰ তলত গ'ল্ডেন কাম কৰা আছে সেইকাৰণে মই গ'ল্ডেন কালাৰ এযোৰ ফুলিও পিন্ধিলোঁ ইয়াৰ লগত মানে মিলাই ছেট হিচাপে পিন্ধিবৰ কাৰণে আৰু এইযোৰ ফুলিযোৰ এনেকুৱা এই দুইটা অনলাইন কিনা মই আপোনালোকক লিংকটো দি দিব পাৰিম ইয়াৰ আৰু ৰিচেণ্টলি এখন বিয়াত মই মোৰ কাজিনৰ বিয়াত মই পিন্ধিছোঁ এইখন ইয়াৰ ফটো এখনো মই লগাই দিব পাৰিম তাৰপিছত আহিলে এইটো অ' আৰু এটা ছেট আছে ৰ'ব এইটো মোৰ মায়ে মোক দিছিলে পিন্ধিবৰ কাৰণে কেতিয়াবা মায়ে আকৌ এনেকৈ কপাহত থয় কালাৰটো বোলে ভালেই থাকে তেতিয়া এইটো হেৰি হয় এনেকৈ কিনা আৰু অসমীয়া গহনা ছেট এইটো পিন্ধা হোৱা নাই মায়ে নিপিন্ধে কাৰণে মোক দি দিয়ে মায়ে কিনে কিন্তু এইটো কপাহ লাগি আছে মায়ে কিনে কিন্তু নিপিন্ধে বস্তুবিলাক সেইকাৰণে মোক দি দিয়ে বা মই লৈ লওঁ যি কয় আৰু এইটো ফুলি এযোৰ ইয়াৰ অন্ততঃ মই ফুলিযোৰ পিন্ধিব পাৰোঁ কেতিয়াবা চাদৰ মেখেলা লগত তাৰপিছত আহিলে এডাল চেইন এডাল ট্ৰেন্সৰ পৰা কিনা নেকি হয় অঁ ট্ৰেন্স নে পেণ্টালুনছৰ পৰা কিনা এইডাল অনলাইনো পোৱা যায় ইয়াৰ মই লিংকটো দিব পাৰিম আৰু এইডাল হৈছে চবতকৈ দামী যিডাল মই এবাৰো পিন্ধা নাই এইডাল একচুৱেলি বজাৰ কৰি পেলাই ঘূৰি আহোঁতে এওঁ মানে এনেকৈ উঠাই পেলাই বেগত ভৰাই দিছিলে বিলিং কৰা টাইমতে মানে গম পাইছে এইডালৰ দাম 1100 এই গোটেইকেইটা ছেটতকৈ দাম বেছি পিন্ধা নাই এবাৰো
কারণ কি হওয়ার লগত পিন্ধিব নাজানো, সেইকাৰণে পিন্ধাই হোৱা নাই। ইমানখিনি আছিলে মোৰ জুৱেলাৰী কালেকশ্যন, জুৱেলাৰী ছেটৰ কালেকশ্যন। এইটো ভিডিঅ' ইয়াতে শেষ কৰোঁ। ইয়াৰ পিছত যদি মই আপোনালোকক দেখাব লাগে খাৰু চাব বিচাৰিলে এটা কমেণ্ট কৰি জনাব, তেতিয়া মই আপোনালোকক নেক্সট ভিডিঅ'ত এইটো দেখুৱাই দিম। আৰু এটা কথা, কিমান 100 বা 200 হয়গৈ মোৰ ভিউজ, লাষ্ট কেইটামান ভিডিঅ'জৰ মানে মোৰ ভিউজ একেবাৰে কম। আপোনালোকে এটলিষ্ট ক'ৰ পৰা চাই আছে সেইটো কমেণ্ট কৰি জনাব, আৰু যদি নেক্সট ভিডিঅ' লাগে খাৰু চাবৰ কাৰণে সেইটো কমেণ্ট কৰি জনাব, তেতিয়া মই নেক্সট ভিডিঅ'টো বনাম। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ, বাই বাই।